ৱান ৱেলকাম বেক টু মাই চেনেল আজি হৈ গ'ল দেওবাৰ আৰু এইফালে দৌৰা দৌৰিকৈ মানে ব্লগটো ষ্টাৰ্ট কৰি লৈছোঁ আজি মানে ঘৰলৈ আলহী অহা কথা আছে তাকে পটকপত বোলো কাম বন কৰি মেলি আজৰি হৈ লৈ পেলাই এটা পিছত বোলো পটাপত ভাতৰ যা যোগাৰ কৰোঁগৈ এইফালে এওঁ গৈছে বজাৰলৈ আহি পোৱাৰ আগতে বোলো বাকীখিনি গোটেইখিনি যা যোগাৰ কৰি লওঁ তাকে ব্লগটো চাই থাকিব সম্পূৰ্ণ শেষলৈকে দিনটো কি কণ কৰি মেলি চাই থাকিলে তেতিয়া গম পাই থাকিব তাৰপিছত টিকলি কাম মেইটাই জানো দুইটাই কি কৰি আছে সেইফালে টিকলি ওলাই কৰি লৈ খেলি আছে টিকলিক কি খেলিছা বল খেলিছা ওম ওমবেটাৰ লগত দুইটাই বল খেলি আছে পঢ়ি হৈ গ'ল টিকলিকৰ কাইলৈ কি পৰীক্ষা আছে অঁ টিকলি কাইলৈ কি পৰীক্ষা আছে তোমাৰ টিকলিকৰ কাইলৈ ইংলিছ আছে ন সেইফালে টিকলি ৰেডি চেডি হৈ আছে এইফালে ওমবেটা পঢ়া হৈ গ'ল তোমাৰ কাইলৈ কি আছে গ্ৰামাৰ আছে দুইটাই এইফালে কাইলৈ পৰীক্ষা আৰু এইফালে আলহী আহিব ন টিকলি ৰাজা এই টিকলিকক দেখা পালে ৰাজা ৰৈয়ে নাথাকে হা সিও আহিছে খেলিবলৈ কামুৰিব চাবা আকৌ অঁ খেল থেকা খেল থেকা এইকেইটাই ঘৰৰে মাছ এইকেইটা বাচি কৰি নিমখ হালধি সানি কৰি লোৱা হৈ গ'ল আৰু এইফালে মাটি দালি বনাম এয়া মাটি দালি ৰাতিপুৱাই সোনকালে তিয়াই থৈছিলোঁ এইখিনি হৈ গ'ল তাকে এইখিনি পতাপত বইল কে লওঁ আৰু মাছ ভাজিবৰ কাৰণে লগতে এইফালে কেৰাহীও পাতি লৈছোঁ আৰু এইফালে এই মাংসৰ কাৰণে পিঁয়াজ আলু গোটেইবোৰ কাটি কৰি ৰেডিকে ৰাখিছোঁ এইফালে বিলাহী আদা নহৰু লগতে এইফালে মাটি দালি দিবৰ কাৰণে ঔটেঙা গোটেইবোৰ মানে কাটি কৰি মানে আজৰি হৈ লৈছোঁ আৰু তাৰপিছত এতিয়া এটা এটাকৈ বনাই থাকিম আৰু মাছৰ তৰকাৰী বনাব কাৰণে এইফালে কোমোৰা মিহি মিহিকৈ এনেকৈ পিহি লৈছোঁ পিহনাতে আৰু এইফালে বিলাহী দি পেলাই কোমোৰা বিলাহী মাছ বনাম তাকে পতাপত এইফালে বনাই লওঁ এওঁমাহ মানে মাংস লৈ পেলাই আহি পোৱাহি নাই যায় তেতিয়ালৈকে মই বাকীখিনি বনাই কৰি ৰেডিকৈ থাকোঁ পতপত মাছখন ফ্ৰাই কৰি লওঁ লগতে এইফালে মাছৰ কাৰণে কেৰাহী পাতি ল'লোঁ আৰু মাটি দালিখিনিও এইফালে এখন মাছৰ তৰকাৰী হৈ গ'ল একদম জাষ্ট মানে হৈ যায় বনাই পেলাই আৰু এইফালে এইকণ মাটি দালি হৈ গ'ল আৰু এইফালে বিস্কুট চিস্কুট এইফালে আনি কৰি থৈছেহি তাকেখিনি মানে সামৰিবলৈ আছে আৰু এইফালে অলৰেডি কেইটা দহটা বাজিবলৈ হৈ গ'ল সোনকালৰ পৰা মানে বনাবলৈ আৰম্ভ কৰি দিছোঁ আৰু এইটো চাইডে এইফালে পাপৰ ফ্ৰাই কৰি পাপৰ ফ্ৰাই কৰা হৈ গ'ল আৰু এইফালে কেৰাহী পাতি লৈছোঁ মানে এইখিনি পৰক আনিছে এইখিনি ড্ৰাই ফ্ৰাই বনাম আৰু এইখিনি লোকেল চিকেন আনিছে এইখিনি গ্ৰেভি বনাম আৰু ধুই পখালি ল'লোঁ আৰু এইফালে লগতে আদা নহৰু খুন্দি আছোঁ আৰু মাংসখিনিও মানে এতিয়া আনি দিছে যে সেইকাৰণে আগতীয়াকৈ মাটি দালিকণে মাছৰ তৰকাৰী কণে বনাই লৈছোঁ মাছ যিহেতু ঘৰৰে তাকে পাপৰখিনি অকণমান ঠাণ্ডা হওক ঠাণ্ডা হ'লে তেতিয়া পলিথিন এটা ভৰাই থ'ম আৰু এইফালে টিকলিকক মানে বনাই দিব লাগে মেগী এটা তাকে তাৰ মাজতে বনাই দিব লাগিব এইফালে গেছেই আজৰি নাইকিয়া নহ'লে ৰাজাৰ কাৰণে বহাই দিছোঁ আৰু এইফালে পৰ্কখন আগতে ড্ৰাই ফ্ৰাই কৰি লওঁ তাৰপিছতে এইখিনি লোকেল চিকেনখিনি বনাম আৰু এতিয়া মাংসখিনি মেৰিনেট কৰিবলৈও টাইম নহ'ব সোনকালৰ পৰাই মানে বনাবলৈ আৰম্ভ কৰি দিছোঁ নহ'লে এইফালে আকৌ আলহী অহাৰ পিছত আৰু মানে কথা বতৰা পাতিবলৈ নহয়কৈ গৈ আৰু তাতে মানে নহা আলহী প্ৰথম আহিব যে সেইকাৰণে মানে কিন্তু তেতিয়া দেৰিকৈ থাকি সেইকাৰণে পতাপত এই সোনকালৰ পৰা বনাবলৈ আৰম্ভ কৰি দিছোঁ সেই মানে মাংসখিনি আনি পেলাই জাষ্ট জিজে সিজে সেইকাৰণে মানে গৰমো যেতিয়া বহুত ইমান বেছি নহয় এতিয়াৰ পৰাই মানে অলপ অলপকৈ বনাই নাথাকিলে বাৰটালৈকে তেতিয়া কমপ্লিট বনাই হৈ যাবগৈ সেইকাৰণে অলপমান মই বনাই থাকোঁ তাৰ মাজে মাজে কি কয় দেখুৱাব পাৰোঁ নোৱাৰিব ব্লগটো চাই থাকিলে তেতিয়া গম পাই থাকিব আৰু আজি ৰেচিপি দিবলৈ নহ'ব আৰু কোন আলহী আহিছে ব্লগটো চাই থাকক চাই থাকিলে তেতিয়া গম পাই থাকিব আৰু তাৰ মাজতে বনাই থকা মাজতে টিকলিককো মানে উলিয়াই কৰি লৈ তাই ৰেডি কৰি থৈ আহিছোঁ নহ'লে মানুহজনী সদায় মানে আঁৱলি বাউলিকৈ থাকে যে দিগদাৰ সেইকাৰণে তাইক উলিয়াই কৰি থৈ পেলাই তাৰপিছত সেইফালে মাংসখিনি আনিছে যে তাকে বনাওঁ এটা এটাকৈ মানে বনাই থাকোঁ আৰু আজৰি হৈ হৈ গৈ থাকোঁগৈ এইফালে অলৰেডিকেইটা চাৰে দহটা বাজিয়ে গ'ল এঘাৰটা বাজিবলৈ হ'ব আৰু তাতে প্ৰথম আহিব যিহেতু আলহী আৰু তাকে আহি পেলাই কথা বতৰা পাতিবলৈ পালে ভাল লাগে নহ'লে এইফালে বনাই থকাৰ মাজতে কথা বতৰা পাতিবলৈও নহয়গৈ গ'ল যে দিগদাৰ হৈ যায়গৈ তাকে চাই থাকক চাই থাকিলে তেতিয়া গম পাই থাকিব আৰু এইফালে কাইলৈ টিকলিহঁতো মানে টিকলি কম্পিউটাৰ দুয়োটাৰে মানে হাফ হেৰি এক্সামো আছে তাকে ৰাতিপুৱা এইফালে বনাই থকা মাজতে ৰান্ধনি সলাই দিবলৈ হৈ গ'ল আৰু এইফালেও বনাই আছে লোকেল চিকেন আৰু কিয় মাজত ৰান্ধি সলাবলগীয়া হ'ল ভিডিঅ'টো চাই থাকোঁ চাই থাকিলে তেতিয়া লাষ্টলৈ কৈ আছোঁ বাৰু বেটাৰ গা পা ধুই আজৰি সেইফালে টিকলিকা বেগ চেগ লৈ ৰেডি টিকলি আজি টিকলিকা একদম পূৰা ষ্টাইল কৰি আছে ন বেগ চেগ লৈ কি হ'ল অ নেদেখুৱাওঁ দিয়া সেইফালে গা পা ধুই চব ৰেডি হৈ আছে নিউ মেম্বৰ দেখাই দে চাও হিমাংশু দেখুৱাই দেম্বা ধুনীয়া আছে হৈ যাব দিয়া লৈ গ'ল শ্ৰদ্ধা বহুত দিনকে বাদ এইফালে হিমাংশু মাঘ এইফালে শ্ৰদ্ধা আহি পেলাই কামত লাগি গৈছে চাহ বনাই আছে সেনে শ্ৰদ্ধা এইফালে শ্ৰদ্ধা স্পেচিয়েল চাহ লগতে এইফালে জুচ খাই আছে আৰু এইফালে এওঁ লাগি গৈছে কামত আজি ৰান্ধনী আকৌ সলাই দিয়া হৈছে আধাতে ন এইফালে চাহৰ যোগাৰ চলি আছে আৰু এইফালে মিঠাই মিঠাই খুলিবই পৰা নাই আৰু টিকলিখন ক'ত গ'ল জানো টিকলিক টিক্লিকে এইফালে চিমবাক পাই পেলাই নামিবলি তুমি ভাল পাই গৈছা ন তাক নমাই দিব লাগিব ৰ'বা মই নমাই দিম আহ আজি আমাৰ ঘৰলৈ প্ৰথম আহিছে হিমাংশু মাক আৰু দেউতাক আৰু এইফালে চাহ তাহ খাবলৈ দিয়া হৈছে কথা বতৰা পাতি আছে আৰু এইফালে শ্ৰদ্ধাৰ লগতে এইফালে চিম বা আৰু ইমান তেনেকৈ ভিডিঅ' চিডিঅ' কৰি থাকিবলৈ টাইমো পোৱা নাই গৈ তাৰ মাজতে অকণ অকণ কি কৰিছ তাকে ইয়াতে মানে ব্লগটোৰ মাজতে এডকে দিছোঁ এইফালে আলহীক চাহ তাক খুৱাই মেলি লৈ আজৰি এইফালে শ্ৰদ্ধাই বনাইছে পনীৰ আৰু টিকলি কম্পেটা আৰু এওঁ হিমাংশু তাৰপিছতে হিমাংশু দেউতাক গোটেইখিনি গ'ল তাহঁতে দগীটো নতুন আনিছে যে তাকে ভেকচিন দিবলৈ নগা গ'লেহে নে খেলা তাকে এতিয়া আজি আমাৰ ঘৰলৈ প্ৰথম আহিছে তাকে মই অতনিক কৈ আছিলো পুনৰ লৈ আহি আহিছে পিছত আহিলে দেখুৱাম বাৰু শ্ৰদ্ধা সপ্তাহ মানে কি শ্ৰদ্ধা কা চাচ আছো না ইমান চোৰ দেউতাক আৰু মাক আহিছিলে আৰু এইফালে ৰাতিপুৱা আধা আধি মই বনালোঁ বাকীখিনি মানে বনাবলৈ নহ'লে কাৰণ মাইকী মানুহটো ভেজালৰ কথা জানে ন অসুবিধা হৈ থাকিলো তাৰ মাজতে আৰু মাংস বনালে আৰু এইফালে শ্ৰদ্ধাই বনাইছে পনীৰ আৰু শিকি বনালে গোটেইখিনি এবাৰ এবাৰ দেখুৱাই দিওঁ ৰ'ব इप श्रद्धा से पनीर सुंदर सुंदर बनके सुंदर सुंदर पनीर और इधर भात बनाले और क्या क्या बनाया था दिखा देना श्रद्धा एक बार हाँ इलाे ये लोकल चिकेन ए दादा ने बनाया लोकल चिकेन हाँ क्योंकि मैं नहीं बना पाई ना और यहाँ पे है दिखा देना ये श्रद्धा और इफेल मैं बनाई माश तरकारी আৰু এইফালে মাটি দাইল বনাইছিলোঁ ঔটেঙা দি পেলাই আৰু এইফালে এইটো পৰ্ক ড্ৰাই ফ্ৰাই তিনিটা মই বনাইছোঁ বাকীকেইটা শ্ৰদ্ধা আৰু এওঁ মিলি পেলাই বনাইছে হেনা আৰু এইফালে হিমাংশু মম্মি পুৰণা এলবাম দেখুৱাই আছোঁ চব গ'ল আৰু এতিয়া আমি তিনিজনী অকলে আছোঁ এইফালে শ্ৰদ্ধা খানা পিনা বনাই কৰি আহিছে আৰু এইফালে আণ্টিক দেখুৱাই আছোঁ পুৰণা পুৰণা এলবাম হি এইফালে পঠাই কৰি ললো আৰু তাকে এতিয়া পতাপৰ ৰেষ্ট ছেষ্ট লৈ কৰিলোঁ এইফালে কাইলৈ পৰা আকৌ টিকলিহঁতক পৰীক্ষাও আছে যে তাকে অকণমান পঢ়াব লাগিব সেইফালে ওম বেটাই কাপোৰ সামুৰি আছে পুৰা একদম চবকে মানে আজি কামত লগাই দিয়া হৈছে ভাগে ভাগে তাকে পতাপত যাওঁ দিনটো আজি ৰেষ্টি লোৱা নাই নহয় অকণমান জিৰা কটাই লওঁ তাৰপিছত আকৌ টিকলিহঁতক পঢ়াব দিব টিকলিকে স্কুলৰ পৰা পৰীক্ষা দি আহি একদম গাড়ী ধুইছে সিনা টিকলি আ টিকলি টিকলি গ'লে অ কাইলৈ কি হয় টিক্লি কাইলৈ কি হয় অঁ এই নহয় কাইলৈ কি আছে বোলো বিশ্বকৰ্মা পূজা আজি নহয় কাইলৈহে কাইলৈ বিশ্বকৰ্মা পূজা আজি গাড়ী চাৰি ধুই চাফা চিকুণ কৰিব লাগে সেইকাৰণে টিকলিকৰ পুৰা গাড়ী দিছে ন বাকীকেইখন পাপাই ধুই দিলে আৰু বাকীখিনি ধোৱা কৰা হৈ গ'ল টিকলিকৰ এইখন থৈ দিছিলে আৰু আহি ধুবৰ কাৰণে পূৰা চিকচিকা কৰি পেলাইছে টিকলি ৰ'দত বেছি নাথাকিবা দেই আজি টিকলিকৰ পৰীক্ষা কেনেকুৱা হ'ল ভাল হৈছে পৰীক্ষাৰ পৰা আহিয়ে টিকলিকে একদম পূৰা ৰৈয়ে থকা নাই একদম গাড়ী চোধোৱাত লাগি গৈছেগৈ আৰু এইফালে ইমান দুপৰীয়া ৰ'দ এইফালে ৰ'দতে ধুই আছেহি আহি পেলাই মৰ্ণিং আজি হৈ গ'ল বিশ্বকৰ্মা পূজা আৰু দুদিনৰ পিছত আজি মানে ব্লগটো কণ্টিনিউ কৰিছোঁ আৰু পৰহি আলহী যোৱাৰ পিছত আৰু মানে ভিডিঅ' চিডিঅ' তেনেকৈ কৰিবলৈ নহ'ল আৰু এইফালে মানে টিকলিকৰো একজাম আছিলে আৰু তাতে গাটো ইমান ঠিক নহয় যায় কাৰণে ভিডিঅ' চিডিঅ' নকৰিলোঁ তাৰপিছত কালি অকণমান গাড়ী চাড়ী ধুই কৰি থাকোঁতে তেতিয়া অকণমান মানে ক্লিপ অকণমান লৈ থৈছিলোঁ তাকে মানে ব্লগটোতে এডকে দিছোঁ আৰু আজি হৈ গ'ল বিশ্বকৰ্মা পূজা আৰু এইফালে লগতে টিকলিকতৰো একজাম আৰু স্কুল চিস্কুলটো বন্ধ নাথাকে টিকলিকৰ আজি ছাইন্সৰ একজাম আছে তাকে তাক হ'ল স্কুললৈ আৰু তেনেকেতো আমাৰ একো নিয়ম চিৰম তেনেকৈ কৰা নহয় এই খালি আমাৰ শংকৰীয়া মানুহৰ কাৰণে মানে বিশ্বকৰ্মা পূজা তেনেকৈ পতা নহয় তথাপিতো যিহেতু গাড়ী চাৰি ঘৰত আছেই নিয়মটোতো কৰিব লাগিবই নিয়ম মানে কি আৰু ধূপডালকৈ লৈ পেলাই অকণমান এনেকৈ ফুৰাই শেষ সৎকাৰ কৰা হয় সিমানেই আৰু তেনেকৈ পাঁও প্ৰসাদ যেনিবা আমাৰ দিয়া কৰা নহয় খালি এনেই বিশ্বকৰ্মা পূজা বুলি ধূপ চূপ তেনেকৈ ফুৰাই কৰি লৈ পেলাই দিলে আৰু মই পিনে তিনিদিন আজি গা পা ধুই পেলাই জাষ্ট আজৰি হৈ আহিছোঁ আৰু এইফালে মানে কেকৰ অৰ্ডাৰ এটা আছে তাকে মানে বনাওঁগৈ সেইকাৰণে পতাপত গা পা ধুই মেলি আহি বোলো পৰহিৰ পৰা ব্লগটো কণ্টিনিউ মানে কৰাই নেকি আৰু এণ্ডিঙো কৰা হোৱা নাই যে সেইকাৰণে বোলো তাকে কেকটোকে বনাওঁগৈ আৰু এইটো এক কেজি কেক এটা বনাবলৈ লৈছোঁ আৰু এইফালে কেকটো ঠাণ্ডা হৈ গ'ল তাকে পতাপত আইচিং কৰোঁ আৰু এইফালে লগতে ক্ৰীমখিনিও বিটকে ৰেডিকৈ লৈছোঁ আৰু গৰমৰ কাৰণে মানে অলপ অলপ ক্ৰীম মানে উলিয়াই আধা উলিয়াই লৈছোঁ এতিয়া বৰ্তমান আইচিং কৰি ল'বলৈ আৰু ডিজাইন চিজাইন বনোৱাৰ সময়ত আকৌ মানে বাকীখিনি ক্ৰীম উলিয়াই নাই একেবাৰে গোটেইখিনি ক্ৰীম উলিয়ালে মানে ক্ৰীমখিনি মেল্ট হৈ যায় যে এইকাৰণে অলপ অলপকৈ মানে উলিয়াই উলিয়াই কেকটো আইচিং কৰিম আৰু এইফালে গোটেইখিনি যা যোগাৰ কৰি লৈছোঁ আৰু এক কেজি কেকৰ কাৰণে এইফালে টেন ইঞ্চৰ কেক বৰ্ড এখন লৈছোঁ আৰু এইটো কেকটো এইট ইঞ্চৰ হ'ব যে তাৰ কাৰণে সেইকাৰণে টেন ইঞ্চৰ লৈছোঁ আৰু লগতে এইফালে চিৰিয়েল এখন চাই আছোঁ হটষ্টাৰত চাই চাই পেলাই পটপট কেকটো আইচিং কৰোঁ অলৰেডিকেইটা বাৰটা বাজি যাবলৈ হৈ গ'ল আৰু আইচিং কৰা আইচিং কৰা ভিডিঅ' দি নাথাকিম চাগৈ কাৰণ কেকটো পতাপত বনাবলৈ লৈছোঁ যে আৰু ষ্টেণ্ড নাই যে মানে আইচিং কৰিবলৈ মানে এটা হাতে ভিডিঅ' কৰি কৰি এটাহঁতে মানে বনাবলৈ অকণ অসুবিধা হৈ যায় সেইটো কাৰণে পতাপত কেকটো ডিমেইল ডিম'ল কৰি লওঁ আৰু আগতেওতো কেকৰ আইচিং কৰা মই ভিডিঅ' দিছোঁৱেই মোৰ চেনেলত কেইবাটাও আছে গৈ পেলাই চাব পাৰিব পতাপত কে'কটো এইফালে ডিম'ল কৰি লৈ তিনিটা লেয়াৰত কাটি লওঁ আৰু লাষ্টত পাৰিলে ডিজাইনটো অকণমান দেখুৱাই দিম আৰু আইচিং কৰাৰ মাজত আৰু ভিডিঅ' চিডিঅ' দেখুৱাই নাথাকোঁ কেকটো এইটো আইচিং কৰি পেলাই হৈ গ'ল আৰু আজি কেকটো একদম চিম্পল ডিজাইনত বনাবলৈ দিছিলে যোনে অৰ্ডাৰ দিছিলে হোৱাইট আৰু ব্লু কম্বিনেশ্যনত বনাবলৈ দিছিলে আৰু ডিজাইনটো হৈ গ'ল এইটো ইয়াতে অকণমান চেঞ্জ কৰি পেলাই মানে বনাবলৈ দিছে আৰু কিন্তু একদম চিম্পলে ৰাখিবলৈ দিছে ডিজাইনটো এইটো তাকে পতাপট কেকটো মই পেলাই ডিজাইনটো কমপ্লিট কৰি লওঁ আৰু ডিজাইনো বেছি দিবলৈ যেতিয়া বেছি কোৱা নাই সেইটো কাৰণে একদম চিম্পলে বনাবৰ কাৰণে তাকে বেলেগ বেলেগ দুটা তিনিটা মানে ষ্টাৰ নজেলৰে চাই পেলাই তেনেকৈ বনাই ল'ম আৰু কেনেকৈ বনাব ডিজাইনটো মই সম্পূৰ্ণ কৰি লওঁ তাৰপিছত বাৰু দেখাই আছোঁ মই আগতে নজেলকেইটা চুজ কৰি লওঁ এইকেইটা ন'জেলকেইটা লৈ ল'লোঁ আৰু দুটা অকণ এটা ডাঙৰ চাইজৰ ষ্টাৰ নজেল লৈছোঁ আৰু এটা সৰু ছাইজৰ লৈছোঁ আৰু এইকেইটা সৰু চাইজৰ এইকেইটা কি নজেল বুলি কয় নামটো ময়ো নাজানো তাকে এইকেইটা দিয়ে ডিজাইনকেইটা বনাম তাকে পতাপট মই ক্ৰীমখিনি পাইপিং বেগত ভৰাই কৰি ল'ম আৰু ডিজাইনটো বনাই লওঁ আৰু এইফালে অলৰেডি তিনিটা বজাত নিবহি বুলি কৈছিলে আৰু এইফালে কেইটা আঢ়ৈটা এইফালে বাজিবলৈ হৈ গ'ল আৰু তাকে ডিজাইনটো সম্পূৰ্ণ কৰি লওঁ কৰি হ'লে তাৰপিছত দেখুৱাই আছোঁ বাৰু সেইটো কেকটো ডিজাইনটো কমপ্লিট হৈ গ'ল और एकदम सिंपल डिजाइन